বন্ধুসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিটো অলপ বেলেগ ধৰণৰ ব্লগটো। বহুত ধুনীয়া দিন এটা পাৰ কৰিলোঁ আজি ফুল স্প্ৰে কেন লৈ খেলিছোঁ বহুত দিনৰ পিছত। আজি পূৰা ফুল পাৱাৰ। ভাল লাগিলে, চাই থাকক কিয় ভাল লাগিলে। আৰু ভিডিঅ'টো গোটেইটো চাই দিলে গম পাব কিয় ভাল লাগিলে। চাই থাকচোন। আগৰ ভিডিঅ'টো ৰখাৰ কাৰণে বহুতে ভাল পাইছে, কমেণ্টত দিছে, তেখেতসকলক ধন্যবাদ। আৰু সেইকাৰণে এইটো তেনেকুৱাই ৰাখিছোঁ, একো মিউজিক দিয়া নাই, ডাইৰেক্ট ফুটেজ আছে ভৰাই দিছোঁ। স্প্ৰে পেইণ্টৰ ব্যৱহাৰৰ বিষয়ে দুই এটা কথা কৈছোঁ, কেনেকৈ ব্যৱহাৰ কৰিব। যিসকলে স্প্ৰে পেইণ্ট প্ৰথম ব্যৱহাৰ কৰিব, স্প্ৰে কেনছ, তেখেতৰ কাৰণে অলপ সুবিধা হ'ব। লাগিব পাৰে। আমি গ্ৰাফিটি এটা কৰিবলৈ আহিছোঁ আজি। ইয়াতে ব্লেক আছে, ব্লেক আৰু হোৱাইট। এইটো মই লোৱা আনিছোঁ। এইটো ইয়াত সোমাই দিয়ে, তাতে সোমাই দিয়ে। এইটো ইয়াতে এটা ৱাইল্ড ষ্টাইল গ্ৰাফিটি হ'ব। নিহালে অলপ যি বোকা চোকা লাগি আছে এইটো চাফা কৰিছে, কেনভাছখন ৰেডি কৰিছে। যিহেতু ৰেব' বুলি লিখিম, তো মোৰ এটা কৌতূহল উপজিল যে ৰেব' মানেনো কি হয়। গেষ্ট হাউচৰ মালিকজনক সোধাত তেখেতে আনি দেখুৱালে। চাওঁচোন কি কয়। So this is a Raybo. Okay. Yeah. They're made of yak hair and especially they are. Wow, it's a beautiful these tents are found in eastern Ladakh. Okay. Yeah. So people who ইষ্টাৰ্ণ লাডাখত ব্যৱহাৰ কৰা ইয়াকৰ উলেৰে নিৰ্মিত এই তম্বুটোকে ৰেব' বুলি কয়। নতুন কথা এটা জানিলোঁ, খুব ভাল লাগিলে। ধুনীয়া ধুনীয়া পেইণ্টিঙো দেখিছোঁ, আৰু কেইখনমান আছে। মোৰ বন্ধু তাচি নামগিয়ালে বনোৱা এখন পেইণ্টিং, আৰু এখন কোনোবা বেলেগ এজনে। এখন চবতকৈ যিখন মোৰ ভাল লাগিলে, খুব মানে বহুত টাইম চালোঁ, খুব ভাল লাগিলে এইখন। এইখন পেইণ্টিঙত দেখুৱাইছে দুটা ভেড়াই কাজিয়া লাগি আছে, মানে যুদ্ধ লাগি আছে, যেনেকৈ আমাৰ ম'হৰ যুঁজ হয় তেনেকৈ ইয়াতো হয় চাগে। আৰু তাত দেখুৱাইছে এটাৰ পিঠিত আছে কংক্ৰিট আৰু চিমেণ্টৰ ঘৰ, আৰু এটাৰ পিঠিত আছে যিটো আগৰ মাটিৰ বা শিলৰে নিৰ্মিত, শিল আৰু কাঠেৰে নিৰ্মিত ঘৰ। তাতে বুজাব বিচাৰিছে যে এই দুটা যিটো সংঘাত, মানে নতুন আৰ্কিটেকচাৰ, নতুন যিটো কেপিটেলাইজ আৰ্কিটেকচাৰ আৰু যিটো পুৰণা ট্ৰেডিশ্যনেল মাধ্যম, সেই দুটাৰ মাজত যিটো এতিয়া এটা সংঘাত হৈ আছে, সেই সংঘাতটো। तासी भाई, अगर आप ये वीडियो देख रहे हो तो मैं आपको बताना चाहता हूँ कि एक तो एक मास्टरपीस है भाई। आई लव्ड इट, सैल्यूट। बहुत टाइम ट्रिप किया इसमें हमने। আৰু এটা হ'ল ইজি মেক্স অলমষ্ট লাইক আ ফ্লেম। আৰু আমি ৰেডি। দিছ ইজ দ্য কেনভাছ। ইয়াত লিখিব লাগে ৰেব'। এই ইয়াত লিখা আছে ৰেব'। আৰু ৰেব' মানে কি মই দেখাই দিলোঁ। টেণ্টটোক কয় ইয়াত, যিটো ইয়াকৰ ঊলৰ পৰা বনোৱা এটা টেণ্ট। তো আৰম্ভ কৰাৰ আগত জাষ্ট এটা আউটলাইনিং এটা কৰি লওঁ ব্ৰাছেদি, ডাইৰেক্ট কেনটো ইউজ নকৰোঁ। যিহেতু আমাৰ লগত বহুত কম কেন আছে, সেয়েহে মানে আউটলাইনিং বা সেইবোৰত আমি কেনটো খৰচ নকৰোঁ। ইয়াকৰ ঊলৰ পৰা বনোৱা এটা টেণ্ট। তো আৰম্ভ কৰাৰ আগত জাষ্ট এটা আউটলাইনিং এটা কৰি লওঁ ব্ৰাছেদি, ডাইৰেক্ট কেনটো ইউজ নকৰোঁ। যিহেতু আমাৰ লগত বহুত কম কেন আছে, সেয়েহে মানে আউটলাইনিং বা সেইবোৰত আমি কেনটো খৰচ নকৰোঁ বুলি ভাবিছোঁ। আৰু এতিয়া যিহেতু স্প্ৰে কৰিম, স্প্ৰে পাৰ্টিকলবোৰ ওলাব, তো এখন অলপ ভিজাই লৈ মই নাকত মাৰি লওঁ যাতে। আচ্ছা, ফেচ মাস্ক, जुगाड़ फेस मास्क, लोअर प्रोजेक्ट एरिया प्रोटेक्शन मास्क, एंटी पार्टिकल मास्क।
আৰু পানীখিনি অলপ মুঠ গোন্ধাইছে, চাগে কোনোবা ইফালৰ পৰা এৰিছে। So let's get started. Yes. স্প্ৰে কৰাৰ আগত ভালকৈ জোকাৰিব লাগে, নহ'লে তলত জমা হৈ থাকে গোটেই পাছত বেয়া হৈ যায় তেতিয়া আৰু। যেতিয়া স্প্ৰে কৰিছোঁ, কিছুমান ডাঙৰ টিকল ওলাইছে ভিতৰৰ পৰা, যিটো মানে ওলাব নালাগে। এইবোৰ ডাঙৰ ওলাইছে, যিবোৰ ওলাব নালাগে। এইটো এটা ড্ৰবেক। হয়তো এই নজলটো পুৰণা হৈ গ'ল কাৰণেও হ'ব পাৰে। মই এটা নতুন নজল এটা লগাই ট্ৰাই কৰিছোঁ। এইটো good. Perfect. So এতিয়া বগাটো প্ৰথমে মাৰি ল'লে, তাৰপিছত এতিয়া ব্লেকেদি গোটেইখিনি বাউণ্ডেৰী লাইনটো দি আছে। সম্পূৰ্ণ হ'ল ৰেব
ইয়াত লিখিছোঁ ৰেব' এই তাতো লিখা আছে ৰেব'। Bro, Raybo is all done. See you then, I'll see you guys. Yeah, sure. Sure. Nice. Hi. পুৰা গ্ৰাফিটিৰ লগত মিলা বস্তু কেইটামান পাই গৈছোঁ আৰু এই দুটা চাইকেল লৈ আছিলোঁ। তুমি অলপ দেৰি আগতে যে পানীটো মাস্কত লগাইছিলা, তুমি যে কৈছা মোটা গোন্ধ পাইছা, এতিয়া মই এটা বস্তু দেখাম চোৱা। আধা লেক মানুহে ইয়াৰ পৰা পানী ভৰাই খুৱাই আছে। ডেট কেলা মই এনেই কৈছিলোঁ, পানীটো কিন্তু দেখাত লেতেৰা যেন নালাগে। ইয়াৰ পৰা পানী উঠাই আৰু আধা লেক এইটো খুৱাই আছে। মই ইয়াতে ৰখাম এইখন উঠাই। তাতে কিবা এটা বনাই দিয়া না স্প্ৰে। हेलो, क्या नाम है आपका? बुढ़ान। ओके कब से कर रहे हो तुम? बढ़िया। 6 months। 1 साल। आपको अगर इसमें कुछ बना दूँ अच्छा लगेगा आपको? ग्राफिटी बनाना है इसमें? हाँ। हैं? ओके। Get going. Oh! सो अमी होटल पालू रास्ता दे भाई। क्या नाम है आपका? और आपका? बुधान। तो इन लोग সিহঁতক দেখা পালোঁ। আমি এটা প্ৰজেক্টৰ পৰা যেনেকৈ আহি আছিলোঁ, আমাৰ হাতত স্প্ৰে কেনবিলাক আছিলে। চ' উই থট উইড ডু চামথিং ফৰ দেম এজ ৱেল। এণ্ড আই ডোণ্ট ন' হু ডিড দিছ। Yeah, but we got the correct spot for all this kind of work now. Down, eh? Oh. दूसरा भी डालो, दूसरा भी लाओ, दूसरा और एक निकाल दो पूरा। निकाल लो। Are you guys excited? Yeah. What's your name? My name is Dawa. Dawa. Yeah. You write it Dawa. DAW. DAW. His name is Buran. BURHAN. You are H dash. ফুল চলি আছে গ্ৰাফিটি চিনছ লোকেলাইটছ আৰু ইয়াতে সিহঁতে স্কেটবোৰ্ড কৰি আছিলে যে আমি দেখা পালোঁ পূৰা আহি পেলাই এতিয়া নিমে BURHAN बुरहान
So on to the next one. Excited? ৰাস্তাতে ৰেণ্ডম পাই গ'লোঁ ল'ৰাকেইটাক দেখি খুব ভাল লাগিলে মই যিহেতু একেটা ফিট পূৰা মুডত আছিলোঁ সিহঁতক কিবা এটা লিখি দিওঁ উৎসাহ পাব ইহঁতেও কৰি থাকিবলৈ তাকে ভাবি কৰি দিলোঁ আজিৰ পৰা দুগুণ উৎসাহে মই চিয়'ৰ যে আজিৰ পৰা সিহঁতে দুগুণ উৎসাহে কাম স্কেটবৰ্ডিং প্ৰেক্টিছত লাগিব বঢ়িয়া দাৱা আৰু বুঢ়ানক লগ পাই ভাল লাগিলে স্কেটিং কৰি আছিলে আমি ভাবিলোঁ কিবা এটা আঁকি দিওঁ তাহাঁতকো কমেণ্টত ক'ব হি ইজ বুঢ়ান এণ্ড দাৱা কিপ স্কেটিং ব্ৰাদাৰ্ছ keep rising to see you in another level whenever we meet next time এটা লিভিং আৰ্টৰ চাইন আহি গ'ল দাৱাৰ এইটো দাৱাৰ বাই বাই যিসকলে হয়তো শেষলৈকে চাইছে তেওঁলোকে বুজিব পাৰিছে যে সঁচাই এটা ভাল দিন পাৰ কৰিলোঁ এনেকুৱা দিন যেন আৰু আহি থাকক আৰু ভিডিঅ' বনাই থাকিম দেখুৱাই থাকিম শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকৰ ইমান ধুনীয়া ধুনীয়া কমেণ্টছ আহি থাকে খুব ভাল লাগিছে আৰু সেইটোৱে মোক আৰু মানে ভিডিঅ' বনাই যাবলৈ অনুপ্ৰাণিত কৰিছে কমেণ্টত জনাব কেনে পালে ধন্যবাদ নেক্সট ভিডিঅ' সোনকালে আহি আছে বেছি ৰ'বলৈ নালাগে